হেলো ফ্রেন্ড, আসসালামু আলাইকুম। নমস্কার, রাকিবা চ্যানেলের অন্য একটা নতুন ভিডিওলে সকলকে স্বাগতম জানাইছো। আশা করছো আপনাদের সকলে ভালে আছে আর মোরও ভালেই। আর এই ভিডিওটি হয়েছে ডিসেম্বর মাহর ভিডিও, মই আপলোড করা বহুত দেরি হয়ে গেছে। আর এই দুদিন মই ইয়ার আগের দুদিন মই ভিডিও আপলোড করা হওয়া নাই, কারণ মই বেলেগ এটা কামত ব্যস্ত আছিল। কত ব্যস্ত আছিল, কত যাবলগিয়া হল, সকলোখিনি আপনাদের পিছর ভিডিওত সকল গম পাই থাকিব। আর এই দুদিন মানে দুটা বা তিনটামান মোৰ ডিসেম্বর ভিডিও আছে, সেইকেইটা আপলোড করে লো। তার পাছরপাহে মই জানুয়ারি মাহৰ ভিডিও কেটা লাহে লাহে আপলোড করে থাকি। ৰাতিপুৱা হৈ থকা পাছতে সদায় প্রত্যেকজনী মাকৰে পুরা ব্যস্ত টাইমখিনি 7টা 9 বজালৈকে, 7টা বজাৰপৰাহে ফ্রি হওঁ। মানে বেটাক টিফিন বনাই খুৱাই বুৱাই ৰেডি কৰি স্কুল পঠিয়াই লোৱাৰ পাছতহে মানে বেলেগ কাম কৰিবলৈ পাৰোঁ, তাৰ আগত একোৱে কৰিব নোৱাৰোঁ। ৰাতিপুৱা সেই সময়খিনি সকলোবিলাক মাকৰে বহুত ব্যস্ত টাইম। আৰু বেটাক পঠিয়াই লোৱাৰ পাছতে একাপ ডিটক্স টিৰ সৈতে মই দিনটো আৰম্ভণি কৰোঁ। তাৰপাছতে ভিডিঅ' নকৰিলোঁ। আজি এটা মোৰ পাৰ্চেল আহিছিলে, এটা কুৰ্তি লৈছিলোঁ, দেখা পালে আপোনালোকে। আৰু দিনটো মই ভিডিঅ' নকৰিলোঁৱেই, একেবাৰে গধূলি 6টামান বজাত মেছাগৰ আহিলোঁ। এয়া হৈছে দেখা পালে যে আপোনাৰ লকে ফারহানার জেঠায়েক হয়, গাটো ভাল নাছিলে, চাবলৈ গলো তেওঁলোকৰ ঘৰত। এই ডাঙৰ ডাঙৰ টফিকেইটাও দেখা পাই মোৰ বহুত ভাল লাগিলে, সেইটো কাৰণে ভিডিঅ'টো তুলি ললো, আপোনালোকো দেখা পালে সেইকাৰণে। আৰু জেঠাহেঁতৰ ঘৰত চাহ তাহ খাই আকৌ আমি ঘৰলৈ ঘূৰি অহা সময়তে নাজিৰাতে দোকানত সোমাই সোনজনী জানজনী আৰু মায়ৰ কাৰণে চুৱেটাৰ ললো, গৰম কাপোৰো লোৱা হল। আৰু গধূলি ভাইটি ডিউটিৰ পৰা আহোঁতে আমাৰ সবৰ কাৰণে মমো লৈ আহিছিলে। মমো খালোঁ, খাই বৈ সেইদিনাখন ভিডিঅ' সামৰণি মাৰিলোঁ। আৰু এয়া লগ পাইছোঁ আপোনালোকক একেবাৰে পিছদিনাখন ৰাতিপুৱা। বেটী আহিছিলে, বেটী আগদিনাখনে আহিলে, তাই গেলেকিলে গুচি গ'ল বাহিৰে বাহিৰে বাপেকৰ লগত। আৰু ৰাতিপুৱা বেটী আহিছে এতিয়া নাজিৰালৈ। বেটী মাত্ৰ দুদিনৰ কাৰণে আহিছিলে। আৰু বেটী আহি পোৱা অলপ দেৰি পাছতেই আকৌ লগে লগে দুইজনী আমি শিৱসাগৰ গ'লোঁ। বেটি ফেয়াৰৱেল আছিলে, ফেয়াৰৱেলৰ কাৰণে তাইক শাড়ী এখন লাগে বুলি কৈছিলে, সেইটো কাৰণে যাবলগীয়া হ'ল। এতিয়া যে দেখা পালে সেয়া মোৰ বাই শাহু হৈছে, মানে মোৰ হাজবেণ্ডৰ বৰপাই ছোৱালী বাই হৈছে। বাইক বহুদিনৰ মূৰত লগ পালোঁ, সেয়েহে বাইৰ লগত একেলগে চাহ খাবলৈ গ'লোঁ। চাহ তাহ খাই বেটী শাড়ীও কিনিলোঁ, শাড়ীখন ঘৰতে দেখুৱাম আৰু তাত দেখাবলৈ, নহ'লে মানে শাড়ী চাওঁতে চাওঁতে ভিডিঅ' নকৰিলোৱে। তাৰপাছতে নাজিৰাত আহি বেটী আৰু কিবা কিবি অলপ বস্তু ল'বলগীয়া আছিলে, সেয়াও ল'লে। আৰু শাড়ীখন চিম্পুলতে ল'লোঁ, এইখন অকণমানকৈ দেখুৱালোঁ আপোনালোকক। আজি শিৱসাগৰত আকৌ হিঙৰি দেখা পালোঁ। হিঙৰি আকৌ আমাৰ বেটা বেটীয়ে দেখিয়ে পোৱা নাছিলে, আমি সৰুতে খোৱা মনত আছে। বহুত বছৰৰ মূৰত হিঙৰি দেখা পাই লৈ আহিলোঁ ল'ৰা ছোৱালীকো খুৱাম বুলি। সিহঁতেও চিনি নাপায় যে সিহঁতকো খুৱালোঁ বইল কৰি এনেকৈ বাকলিটো গুচাই। সিহঁত বেটাই খাই ভাল নাপালে, বেটীয়ে খালে। তাৰপাছত ৰাতি খাবৰ কাৰণে চিকেন বনাইছিলোঁ আৰু বেটীৰ কাৰণে এইবিলাক ফ্ৰেঞ্চ ফ্ৰাই। আৰু পিছদিনাখন ৰাতিপুৱাই তাই হোষ্টেলৰ পৰা লৈ অহা লেতেৰা কাপোৰখিনি ধুলোঁ। আৰু সন্ধিয়া ফাৰহানাই বনালে চাহৰ কাৰণে 5টা, আৰু বেটীয়ে ইয়াৰ আগৰ দুবাৰমান আহোঁতে মোক দহি বৰা বনাবলৈ কৈছিলে। আৰু দহি বৰাখিনি বনাই এবাৰ তাইক খোৱালোঁ আৰু আমিও খালোঁ। ঘৰতে বনোৱা দহি বৰাটো বহুতেই টেষ্টি হয় খাবলৈ। দহি বৰাৰ কাৰণে যিখিনি মই পেষ্ট লৈছিলোঁ সেইখিনি উৰদ দাইল হয়, তাতে অকণমান চাউল দি মই গোটেই ৰাতি তিয়াই ৰাতিপুৱা মিক্সিত মাৰি থৈ দিছিলোঁ। তাৰপাছতে ৰিফাইন তেলত ফ্ৰাই কৰি ল'লোঁ। ফ্ৰাই কৰি পানীত তিয়াই ৰাখিছিলোঁ 10-12 ঘণ্টামান তিয়াই ৰাখিছিলোঁ। তাৰপাছতে চেপি চেপি এনেকৈ দৈত দিলোঁ। দৈত দি দিয়া ডিপ কৰি লোৱা পাছতে ওপৰতে চাট মছলা, জিৰা পাউডাৰ, ৰং জলকীয়া গুড়ি, তাৰপাছতে ওপৰতে গ্ৰীণ চাটনি আৰু চচ দি খালোঁ। এনেকৈ মানে বহুতেই টেষ্টি লাগে খাই। ঘৰত বনোৱাটো বেছিয়ে ভাল লাগে, খালি উৰদ দাইলৰ হ'ব লাগে। মই উৰদ দাইল দিয়ে বনালোঁ। ফুল ৰেচিপি আপোনালোকৰ আগত আকৌ শ্বেয়াৰ কৰিম, মই এতিয়া থুলমূলকৈহে দেখুৱালোঁ। তাৰপাছতে সেইদিনাখন ৰাতি ভিডিঅ' নকৰিলোঁ, আকৌ ৰাতিপুৱা লগ পাইছোঁ আপোনালোকক। আৰু ৰাতিপুৱা মানে বেটী জলপান খাই যাবগৈ ডিব্ৰুগড়, সেইটো কাৰণে বেটীয়ে খাই যাবলৈ বুলি মই ৰাজমাহ পনীৰ বনাইছিলোঁ। বেটা বেটীয়ে মই বনোৱা ৰাজমাহ পনীৰ খাই বহুত বেছিয়ে ভাল পায়, সিহঁতে কয় হোটেলতকৈ মানে বহুত টেষ্টি হয় বুলি। আৰু বনালোঁ ল'ৰা ছোৱালীৰ কাৰণে বুলিয়ে। ৰাজমাহ পনীৰৰ ৰেচিপিও মই এতিয়া দিয়া নাই, ইয়াৰ আগৰ ভিডিঅ'বিলাকত মোৰ
প্ৰত্যেকটো বস্তুৰে ৰেচিপি দিয়াই আছে, আপোনালোকে চাব পাৰে। আৰু যদি ৰাজমা পনীৰৰ ৰেচিপি লাগে তেনেহ'লে কমেণ্টত জনাব, মই আকৌ কেতিয়াবা বনালে ৰেচিপি শ্বেয়াৰ কৰিম। আৰু খুৱাই বোৱাই বেটীক ৰাতিপুৱাই থ'বলৈ গ'লোঁ, ঘূৰি আহোঁতে আৰু এই ভণ্টি দুগৰাকীক লগ পাইছিলোঁ। শ্বৰ্ট ভিডিঅ'ত আপোনালোকে যদি চাইছে গম পাইছে, নাজিৰা আহি আকৌ শাহুমাৰ কাৰণে দৰৱ ল'বলগীয়া আছিলে। মই ঘৰলৈ নাহি আকৌ বাহিৰে বাহিৰে মই ONGC হস্পিটেল গ'লোঁ নাজিৰা, তাত গৈ শাহুমাৰ দৰৱ ল'লোঁ। দৰৱ লৈ আকৌ এতিয়া ঘৰলৈ উভতি আহি আছোঁ। আজিৰ দিনটো ইমানখিনি ব্যস্ততাৰ মাজেৰে পাৰ কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব। আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই, প্লিজ সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকন প্ৰেছ কৰিব, তেতিয়া আহিবলৈকে নতুন ভিডিঅ' সহজে পাই থাকিব। বাই বাই।